স্বাগতম বাতৰি মাজলৈ। আৰু আজি সপ্তমী, কালৰাত্ৰিৰ ৰূপত মহিষমৰ দিনী দেৱী দুৰ্গাৰ পূজা। সপ্তমী উপলক্ষে পুৱাৰ ভাগৰ পৰা আমি পূজা মণ্ডপসমূহৰ পৰা দেখুৱাই গৈছোঁ, এটা আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰিছে, ঠায়ে ঠায়ে কিছু সংখ্যক লোকৰ সমাগমো ঘটিছে। গতিকে আশা কৰিব পাৰি যে সন্ধিয়াৰ ভাগলৈ যথেষ্ট লোকৰ সমাগম ঘটিব। যিহেতু আমি পুৱাৰ ভাগৰে পৰা জ্যোতিময় চক্ৰৱৰ্তী আমাক ধুবুৰীৰ পৰা দেখুৱাই আছে, ঠিক তেনেধৰণে আমাৰ সাংবাদিক হৰেণ ভূমিজ, আমাৰ সাংবাদিক পলা ফুকনে আমাক বিভিন্ন ঠাইৰ পৰা দেখুৱাই গৈছে। আমি দেখুৱাম অন্য অন্য ঠাইৰ পৰা, আৰু এয়া কিছু ভিজুৱেলছ আমি কলকাতাৰ পূজাৰ পৰা দেখুৱাইছোঁ। পুনৰ এইখিনিতে উল্লেখ কৰিছোঁ যে আমাৰ সাংবাদিক ৰাজু বৰুৱাই কলকাতাৰ পৰা এইসমূহ দৃশ্য আমাক দেখুৱাইছে। আৰু যি উখল মাখল এটা পৰিৱেশ সাধাৰণতে হয়, সেই পৰিৱেশ এবাৰ খুব বিশেষ এটা দেখিবলৈ পোৱা নাই। এটা নিমাময় পৰিৱেশ বুলি ক'লেও ভুল কোৱা নহ'ব, কিন্তু তথাপিতো যে অনাগত দিন আছে, আজি সপ্তমী, কাইলৈ অষ্টমী, নৱমী, গতিকে এইকেইটা দিনত নিশ্চিতভাৱে ৰাইজৰ ভিৰ যথেষ্ট হ'ব, কাৰণ পূজা চাবৰ বাবে ৰাইজ ওলাই আহিব। কিন্তু এইখিনিতে পুনৰ উল্লেখ কৰিছোঁ যে যদি আপুনি ভেকচিন লৈছে তেতিয়াহ'লে আপুনি ওলাই আহক, আৰু যদিহে আপুনি ভেকচিন লোৱা নাই তেতিয়াহ'লে ভেকচিন লওক আৰু পূজা চাবলৈ ওলাই আহিব পাৰে। আমি এই মুহূৰ্তত আমাৰ সাংবাদিকৰ সৈতে সংযোগ হৈছোঁ, আমাক পৰিৱেশ দেখুৱাব আৰু আমাক জনাব। হয় বলা, হয় নিশ্চয়কৈ আমি পুৱাৰে পৰা গহপুৰৰ বিভিন্ন পূজা মণ্ডপৰ পৰিৱেশ আমি দেখাই আছোঁ, আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ শান্তি ক্লাব পূজা মণ্ডপত। প্ৰথমে মই কেমেৰা সজুলি দৃশ্য দেখাবলৈ অনুৰোধ কৰিছোঁ। এয়া পূজা মণ্ডপ, সুন্দৰকৈ সজাই পৰাই তুলিছে পূজা মণ্ডপ ভাগ, আৰু মই ভিতৰ ভাগলৈ সোমাই যাবলৈ চেষ্টা কৰিম। যিহেতু ঢাক ঢোল বজাই আছে আৰু এজন দুজনকৈ ভক্তৰ সমাগম ঘটিছে এই শান্তি ক্লাব পূজা মণ্ডপত, আৰু গহপুৰৰ প্ৰায় 80খন পূজা মণ্ডপ আছে আৰু সকলোতে কেৱল কোভিড প্ৰটকল মানি কিন্তু এবাৰ পূজা উদযাপিত হৈছে। বিশেষ জাক জমকতা নাই, মই পূৰ্বতেও কৈছোঁ আৰু পূৰ্বৰ পূজা মণ্ডপসমূহ দেখাইছোঁ। এনেদৰে পূজাৰীয়ে যি মাংগলিক কাৰ্য সেয়া আৰম্ভণি কৰিছে আৰু ঢাক ঢোল বজাই আছে আৰু দুই এজনকৈ ভক্তৰ সমাগম ঘটিছে, আৰু যিহেতু এবাৰ এক সেমেকা পৰিৱেশ বিৰাজ কৰিছে বুলি ক'ব লাগিব। দাদা আছে, কওকচোন, যিহেতু আপোনালোকে শান্তি ক্লাবৰ শান্তি ক্লাব যি পূজা সমিতি আছে কেনেদৰে আয়োজন কৰিছে, যথেষ্ট কোভিড প্ৰটকল আছে। আজি আমি শান্তি ক্লাবৰ সজনৰ 21 বছৰ সম্পূৰ্ণ হ'ল এই পূজা কমিটিয়ে। আমি ইয়াত যথেষ্ট পৰিমাণে কোভিড-19 প্ৰটকল মানি পেলাই এই পূজা কমিটি পাতিছোঁ। ইয়াত আমাৰ যি সমাগম আহিব সকলোকে আমি মাস্ক প্ৰদান কৰিম, আৰু আমাৰ 40জনকৈ মানুহ আহিব মাত্ৰ, সোমাব আৰু ইফালে ওলাব, তেনেকৈ আকৌ এনেকৈ ঘূৰি ঘূৰি পূজা অৰ্পণ হ'ব, তেনেকুৱা নীতি নিয়মেৰে আমি এইবাৰ পূজা কমিটিৰে সাজু হৈছোঁ। পলাশে আমাক দেখুৱালে গহপুৰৰ পৰা, আৰু এই মুহূৰ্তত আমি উৎপলৰ সৈতে সংযুক্ত হ'ম। উৎপল আছে আমাৰ সৈতে। হয় চাওক, মহাষষ্ঠীত দেৱী দুৰ্গাক স্থাপন কৰাৰ পিছত আজি মহাসপ্তমী, আৰু সপ্তমী ৰাতিপুৱাৰ ভাগতে আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখুৱাম মহানগৰীৰ বিষ্ণুপুৰৰ এখন বিশেষ পূজা। যদিও সম্ভৱ হয় দেখুৱাব অনৈক্যৰ মাজত ঐক্য বুলি এই মুহূৰ্তত উল্লেখ কৰিছোঁ। প্ৰথমতে ভাৰতবৰ্ষৰ মেপখন দেখুৱাবলৈ মই অনুৰোধ জনাইছোঁ। ভাৰতবৰ্ষৰ মেপখনত যি আমাৰ 33টা জাতি জনগোষ্ঠী আছে সেইসমূহ তাতে অংকন কৰা হৈছে আৰু সেইসমূহৰ প্ৰতিফলন দেখুওৱা হৈছে। তাৰ সমান্তৰালভাৱে অসমৰ ৰূপখন অৰ্থাৎ সাতভনীক লৈ পিনে বেলেগ এটা ফালত প্ৰতিষ্ঠিত কৰা হৈছে বা উপস্থাপন কৰা হৈছে। তাৰপিছত যদি চোৱা যায়, এফালে আছে কোভিড ভেকচিন আৰু আনফালে আছে কোভিড ভেকচিনৰ বটলটো, অৰ্থাৎ এটা ভেকচিনেৰে যে 10জনকৈ লোকক দিয়া হৈছিলে তাৰ কথা উল্লেখ লিখা আছে। কোভিড-19 ভেকচিন 20 ml 10 ডজ, অৰ্থাৎ এটা ভেকচিনেৰে যে 10জন লোকে দিব পাৰিছিলে, আৰু বেজী আৰু তাত উল্লেখ কৰিছে যিহেতু কোভিড-19ৰ বাবে যোৱা বছৰৰ দুৰ্গা পূজা হোৱা নাছিলে আৰু এইবছৰ দুৰ্গা পূজাত বিষ্ণুপুৰে এনেদৰে সমিতিয়ে তেখেতসকলে নিজে উপস্থাপন কৰিছে। আৰু গ্ৰহণমুখৰ ভাগত নো মাস্ক নো এণ্ট্ৰি লিখিছে আৰু এয়া হৈছে তাৰ দৃশ্য, অতীত সম্ভৱলৈ দেখুৱাব কোভিড-19ৰ যি কোভিডৰ উপস্থাপন কৰিছে আৰু ভিতৰভাগলৈকে প্ৰৱেশ কৰিবলৈ চেষ্টা কৰিম। আৰু এই ভাৰতবৰ্ষৰ প্ৰতীকেৰে তেখেতসকলে, আৰু যদিও এইবাৰ দুৰ্গা পূজাত এটা গেটে তেখেতসকলে ব্যৱহাৰ কৰিছে, পূৰ্বতে এই দুৰ্গা পূজা বুলি ক'লে অঞ্চল যদি এক বিশেষ সমাগম হয় আৰু অসংখ্য লোকৰ ভিৰ হয় যাৰ ফলত তেখেতসকলে বহুত উদ্দিন পালন কৰা হয়, কিন্তু এইবাৰ মাত্ৰ এখনেই গেট প্ৰৱেশ কৰিছে। খুব সুন্দৰ এটা পৰিৱেশ আপুনি আমাক এই মুহূৰ্তত দেখুৱাইছে, য'ত ভেকচিনৰ বাৰ্তা কঢ়িয়াই আনিছে পূজা মণ্ডপটোৱে, আৰু যি কথা বাৰম্বাৰ কৈ থকা হৈছে যে ভেকচিন লৈ পূজা চাবলৈ আহক, গতিকে ঠিক এই দৃশ্য আমাক উৎপলে দেখুৱালে।